বছৰ বছৰ ধৰি বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত কেইবাখনো গাঁৱৰ বাসিন্দা। এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে এতিয়া হাহাকাৰ কৰিব লগা হৈছে কেইবাখনো গাঁৱৰ ৰাইজে। ৰাইজে বিশুদ্ধ খোৱাপানীৰ নামত খাইছে কি শুনক মহিলাগৰাকী নিজ মুখেৰে। চাৰিডালমান পুতিব এইবোৰ খান্দিব লাগে আছে, আজি অত দুবছৰ হ'লি কেনেকুৱা হাহাকাৰ হৈছে আমাৰ ৰাইজৰ পানী। বিশুদ্ধ খোৱাপানীৰ নামত খাইছে পথাৰৰ পুখুৰীৰ পানী আৰু এতিয়া বৰষুণৰ পানী খাই জীৱন অতিবাহিত কৰিছে। গাঁওখনত এতিয়া পানী যোগান আঁচনি আছে যদিও আজিলৈকে নিৰ্মাণ হৈ নুঠিল। ক'ত আছে এই বিশেষ পানী যোগান আঁচনিখন? আজি আমি দেখুৱাম আমগুৰি সমষ্টিৰ অন্তৰ্গত লোনপুৰীয়াৰ দুলীয়া পানী যোগান আঁচনি। 1985 চনত স্থাপন কৰা এই পানী যোগান আঁচনিখনৰ পৰা আজিলৈকে উপকৃত নহ'ল স্থানীয় কেইবাখনো গাঁৱৰ ৰাইজ। বিশুদ্ধ খোৱাপানী পাম পাম বুলি আজিও আশাবাদী ৰাইজ, কিন্তু সেইখন সৌভাগ্য কোনটো জনমত হ'বগৈ সেয়া এতিয়াও নুবুজা হাতৰ। শেহতীয়াকৈ জল জীৱন মিছন আঁচনিৰ জৰিয়তে ঠিকেদাৰে কাম কৰিছে বুলি স্থানীয় ৰাইজে জানিব দিয়ে, কিন্তু মাহৰ পিছত মাহ উকলি যোৱাৰ পাছতো সম্পূৰ্ণ হোৱা নাই কাম। জিলা উপায়ুক্তৰ লগতে বিভাগীয় কৰ্তৃপক্ষক বিষয়টো অৱগত কৰা হৈছে বুলি স্থানীয় ৰাইজে জানিব দিছে, কিন্তু কোনো সুফল এতিয়ালৈকে পোৱা নাই স্থানীয় ৰাইজে। সমান্তৰালভাৱে স্থানীয় বিধায়ক প্ৰদীপ হাজৰিকাকো বিষয়টো অৱগত কৰা বুলি ক'লে গাঁওবাসীয়ে, কিন্তু এতিয়ালৈ এই অৱস্থা। লোনপুৰীয়া দুলীয়া এই পানী যোগান আঁচনিৰ পৰা ৰাইজে কেতিয়া উপকৃত হ'ব সেয়া অনাগত সময়ত হ'ব লক্ষণীয় বিষয়। পানী যোগান আঁচনিটো 85 চনৰ পৰা এইটো মানে আপোনাৰ বিকল বুলিয়ে ক'ব পাৰি। আজিলৈকে ৰাইজে ইয়াত কোনো ধৰণৰ ভাল পানী নাপালে। ইয়াৰ কাৰণবিলাক আমি ইয়াৰ পানী নি পেলাই ধৰক আপোনাৰ SDO ইঞ্জিনিয়াৰ সকলোকে দিয়া হ'ল, ডিপাৰ্টমেণ্টক নজনাবলৈ আমি নাই। এই ইয়াৰ পানী খাবলৈ নাপায় কেইজনমান ঢুকালেই, এই সংসাৰৰ পৰা তেখেতসকল গুচিয়ে যাবগৈলগীয়া হ'ল। ইয়াৰ পানী আজিলৈকে সুচল পানী নাপালে ৰাইজে। আমি এতিয়া ওচৰত এতিয়া এটা টিউবৱেলো নাই আমাৰ এনেকুৱা ব্যৱস্থা, তাৰমানে সেইটো কাৰণে আমাৰ মানে এই পানী যোগানটো ইয়াৰ আমাৰ যুৱকসকলে গৈ DCকো ৰিপৰ্ট কৰিলে, তেখেতসকলেও আজিলৈ DCO অনতিপলমে ঠিকাদাৰক মাতি আনি কাম কৰাম বুলি কথা দিলে, আজিলৈকে কৰাব নোৱাৰিলে। কি কাৰণ সেইবিলাক নাজানো, কিন্তু ডিপাৰ্টমেণ্টৰ হেমাহি নে ঠিকাদাৰ হেমাহি আমি সেইটো এতিয়ালৈকে গম পোৱা নাই তাৰমানে। মই দুলীয়াখণ্ডৰ গাঁৱৰ মোৰ নাম আনন্দ কলিতা। বিধায়কলৈ দিয়া হ'ল, DCলৈ দিয়া হ'ল একপি, একপি বিধায়কলৈ দিয়া হ'ল, তথাপিতো আৰু খৰালিটো গুচি গ'ল, আজিলৈকে পানী এটা নাই। ইভাগেতো 85 চনতে এইটো আৰম্ভ, আজিলৈকে পানী খাই পোৱা নাই। গাঁৱৰ ৰাইজে মানে আমাৰ সেইখিনি এই ৰাস্তা কিনে কিনে অলপমান দিয়ে, আৰু এইটো যেতিয়া পকা ৰাস্তা আহিলে, পকা ৰাস্তা আহিলে পাইপটো য'ত য'ত পাইছিলে পকা ৰাস্তা আহি পুল বহুতে কাটি দিলে, কাটি দিলে সেইখিনি সেইভাগে আছে। ইয়াত পানী দিয়ে, পথাৰলৈ গুচি যায়, তথাপি পানী ৰাইজে খাবলৈ পোৱা নাই। বিশুদ্ধ খোৱা পানী আমি বৰ্তমান এতিয়া বৰষুণৰ পানীহে খাইছোঁ। আগতে আমি পথাৰৰ পুখুৰী খাইছিলোঁ, এতিয়া বৰষুণ দিয়াৰ কাৰণে আমাৰ লোনপিয়া গাঁৱৰ ৰাইজক একদম সৌভাগ্য বুলি ভাবিছোঁ। আমি বৰষুণৰ পানী খাই আমাৰ সৰুৰ পৰা ডাঙৰলৈকে আমি জীয়াই আছোঁ। এই স্কিমটোৰ পৰা পানী নাই পোৱা? এই স্কিমটোৰ পৰা নাই পোৱা, এই স্কিমটো শেষেই হোৱা নাই। আৰম্ভণিৰ পৰা দেখিছোঁ আজি বছৰ বছৰ ধৰি আধৰুৱা হৈ আছে, এতিয়াও বৰ্তমান আধৰুৱা হৈ আছে। চাওক আপোনালোকে।